নমস্কাৰ বন্ধুসকল, সি হেল্পাৰ চেনেল অন্যতা ভিডিঅ'লে সকলোকে স্বাগতম জনাইছোঁ। আমি যিটো আছামী জিকাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আছে আলোচনা কৰি আছোঁ, যি পুছি এটা নতুন পোষ্ট আহিছে, সেই পোষ্টৰ কাৰণে ইম্পৰ্টেণ্ট আছামী জিকাৰ কুৱেশ্যন আছে আলোচনা কৰি আছোঁ। ইতিমধ্যে আমি সোতৰটা পাৰ্ট আলোচনা কৰিলোঁ, এইটো 18 নম্বৰ পাৰ্ট। গতিকে এই 18 নম্বৰ পাৰ্টত আমি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সেইকালৈকে চাব, কাৰণ স্কিপ কৰিলে মাজত কিছুমান নজনা বস্তু ৰৈ যায়, গতিকে ভিডিঅ'টো স্কিপ নকৰিব। গতিকে আজি ফাৰ্ষ্ট কুৱেশ্যন লৈছোঁ এই পাৰ্টটোৰ। পূবৰ আমাজান বুলি কোৱা হয়, পূবৰ আমাজান বুলি কোনখন ঠাইক কোৱা হয়, এইটো কুৱেশ্যন যদি কৰে, এই কুৱেশ্যনটোৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব দিহিং পাটকাই। দিহিং পাটকাই নেশ্যনেল পাৰ্ক কথক কোৱা হয় পূবৰ আমাজান বুলি, কাৰণ সেইখন হৈছে আটাইতকৈ অৰণ্য, বেছি অৰণ্য থকা ঠাই মানে। তাৰপিছত নেক্সট কুৱেশ্যন, খুনুচা কীৰ্তনৰ ৰচয়িতা কোন, খুনুচা কীৰ্তনখনৰ ৰচয়িতা কোন, এইটো কুৱেশ্যন যদি সোধে এই কুৱেশ্যনটোৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব শ্ৰীধৰ কণ্ডলী। খুনুচা কীৰ্তনখনৰ ৰচয়িতা হৈছে শ্ৰীধৰ কণ্ডলী, গতিকে মনত ৰাখিব। তাৰপিছত নেক্সট কুৱেশ্যন আছে, টাইফয়েড ৰোগৰ বিস্তাৰৰ মাধ্যম হ'ল, টাইফয়েড ৰোগ কোনটো মাধ্যমৰ দ্বাৰা বিস্তাৰ হয়, এইটো কুৱেশ্যন কৰি সুধিব পাৰে। এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব পানী। টাইফয়েড ৰোগটো পানীৰ দ্বাৰা বিয়পে, গতিকে মনত ৰাখিব টাইফয়েড ৰোগ কিহৰ দ্বাৰা বিয়পে, পানীৰ দ্বাৰা বিয়পে, গতিকে মনত ৰাখিব। তাৰপিছত নেক্সট কুৱেশ্যন, ডাল লেক ক'ত অৱস্থিত, ডাল হ্ৰদটো ক'ত অৱস্থিত, ডাল হ্ৰদ, ডাল লেকটো ক'ত অৱস্থিত, এইটো কুৱেশ্যন যদি কৰে এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হ'ব জম্মু কাশ্মীৰৰ শ্ৰীনগৰত, জম্মু কাশ্মীৰ ৰাজ্যখনৰ শ্ৰীনগৰত এই ডাল লেকটো অৱস্থিত, গতিকে মনত ৰাখিব ডাল লেক ক'ত অৱস্থিত, শ্ৰীনগৰ। নেক্সট কুৱেশ্যন, ভাৰতৰ প্ৰাচীনতম সংৰক্ষিত লিপি কি, ভাৰতৰ আটাইতকৈ প্ৰাচীনতম সংৰক্ষিত লিপিটো কি বুলি যদি সোধে এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব ব্ৰাহ্মী লিপি। ব্ৰাহ্মী লিপি, খৰস্থী লিপি, এনেকুৱা যে বহুতকেইটা লিপি আছিলে, তাৰ ভিতৰত আটাইতকৈ পুৰণি সংৰক্ষিত লিপিটো হৈছে ব্ৰাহ্মী লিপি। তাৰপিছত নেক্সট কুৱেশ্যন, প্ৰথম অসমীয়া সামাজিক নাটক কি, প্ৰথম অসমীয়া সামাজিক নাটকখন কি, এইটো কুৱেশ্যন যদি কৰে এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব ৰাম নৱমী। ৰাম নৱমী হৈছে প্ৰথম অসমীয়া সামাজিক নাটকখন, গতিকে মনত ৰাখিব ৰাম নৱমী। তাৰপিছত নেক্সট কুৱেশ্যন আছে, পদাৰ্থ বিজ্ঞানত নবেল বঁটা পোৱা প্ৰথম ভাৰতীয় ব্যক্তি কোন, পদাৰ্থ বিজ্ঞানত নবেল বঁটা পোৱা প্ৰথম ভাৰতীয় ব্যক্তি কোন, এইটো কুৱেশ্যন যদি কৰে এই কুৱেশ্যনটোৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব চি ভি ৰমন। পদাৰ্থ বিজ্ঞানত নবেল বঁটা পোৱা প্ৰথম ভাৰতীয় ব্যক্তি হৈছে চি ভি ৰমন, গতিকে মনত ৰাখিব চি ভি ৰমন হৈছে পদাৰ্থ বিজ্ঞানত নবেল বঁটা পোৱা প্ৰথমগৰাকী ভাৰতীয় ব্যক্তি। নেক্সট কুৱেশ্যন, গেটৱে অফ ইণ্ডিয়া, গেটৱে অফ ইণ্ডিয়া ক'ত অৱস্থিত, গেটৱে অফ ইণ্ডিয়া ক'ত অৱস্থিত, এইটো কুৱেশ্যন যদি কৰে এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব মুম্বাই, মুম্বাইত গেটৱে অফ ইণ্ডিয়া অৱস্থিত, গতিকে মনত ৰাখিব গেটৱে অফ ইণ্ডিয়া ক'ত অৱস্থিত, মুম্বাইত অৱস্থিত। তাৰপিছত নেক্সট কুৱেশ্যন, বৃহদেশ্বৰ টেম্পল, বৃহদেশ্বৰ টেম্পল ক'ত অৱস্থিত, এইটো কুৱেশ্যন হয়তো সুধি দিব পাৰে। বৃহদেশ্বৰ টেম্পল, এই টেম্পলটো অৱস্থিত তাঞ্জাৱুৰ, বৃহদেশ্বৰ টেম্পলটো তাঞ্জাৱুৰত অৱস্থিত, মনত ৰাখিব তাঞ্জাৱুৰত বৃহদেশ্বৰ টেম্পলটো অৱস্থিত। তাৰপিছত নেক্সট কুৱেশ্যন আছে, চাৰ্কৰ হেডকোৱাৰ্টাৰ, SAARC-ৰ হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত, লগতে চাৰ্কৰ ফুল ফৰ্মটো জানি থ'ব, ছাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজিয়নেল কোঅপাৰেশ্যন, চাৰ্কৰ ফুল ফৰ্ম আৰু ইয়াৰ হেডকোৱাৰ্টাৰ কাঠমাণ্ডুত অৱস্থিত, চাৰ্কৰ হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত, কাঠমাণ্ডুত, আৰু চাৰ্কৰ ফুল ফৰ্মটো জানি থ'ব, ছাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজিয়নেল কোঅপাৰেশ্যন। তাৰপিছত নেক্সট কুৱেশ্যন, আৰ্য সমাজৰ প্ৰতিষ্ঠাতা কোন, আৰ্য সমাজৰ প্ৰতিষ্ঠাতা কোন, এইটো কুৱেশ্যন যদি কৰে এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব দয়ানন্দ সৰস্বতী, দয়ানন্দ সৰস্বতী হৈছে আৰ্য সমাজৰ প্ৰতিষ্ঠাপক, গতিকে মনত ৰাখিব আৰ্য সমাজৰ প্ৰতিষ্ঠাপক কোন বা প্ৰতিষ্ঠাতা দয়ানন্দ সৰস্বতী। তাৰপিছত নেক্সট কুৱেশ্যন আছে, কৌটিল্যৰ আন এটা নাম কি, কৌটিল্যৰ আন এটা নাম কি, এইটো কুৱেশ্যনটো সুধি দিব পাৰে এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব চাণক্য, কৌটিল্যৰ আন এটা নাম হৈছে চাণক্য, গতিকে মনত ৰাখিব চাণক্য বা কৌটিল্য মনত ৰাখিব। তাৰপিছত নেক্সট কুৱেশ্যন আছে, চুতীয়া ৰাজ্যৰ শেষ ৰাণীগৰাকী কোন, চুতীয়া ৰাজ্যৰ শেষ ৰাণীগৰাকী কোন, এইটো কুৱেশ্যন যদি কৰে এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব সতীহাৰণী, চুতীয়া ৰাজ্যৰ শেষৰ গৰাকী ৰাণী হৈছে সতীহাৰিণী, গতিকে মনত ৰাখিব সতীহাৰিণী কোন ৰাজ্যৰ ৰাণী আছিলে বুলি সুধিব পাৰে, উল্টাকৈ সুধি দিয়ে কেতিয়াবা। তাৰপিছত নেক্সট কুৱেশ্যন, কাৰেঞ্চি অফ কুৱেইট, কাৰেঞ্চি অফ কুৱেইট, কুৱেইটৰ কাৰেঞ্চিক কি বুলি জনা যায়, এইটো কুৱেশ্যনটো সুধি দিব পাৰে, কাৰেঞ্চিৰ ওপৰত যিহেতু কুৱেশ্যন আহি থাকে সেই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈছে ডিনাৰ, কাৰেঞ্চি অফ কুৱেইট হৈছে ডিনাৰ, গতিকে মনত ৰাখিব কুৱেইটৰ কাৰেঞ্চি কি ডিনাৰ। নেক্সট কুৱেশ্যন, ডিমাছা শব্দৰ অৰ্থ কি, ডিমাছা শব্দটোৰ অৰ্থ কি, এইটো কুৱেশ্যনটো সুধি দিব পাৰে এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব নদীৰ পুত্ৰ, ডিমাছা শব্দটোৰ অৰ্থ হৈছে নদীৰ পুত্ৰ, গতিকে মনত ৰাখিব নদীৰ পুত্ৰ হৈছে ডিমাছা শব্দটোৰ অৰ্থ। নেক্সট কুৱেশ্যন আছে, কেপিটেল অফ আফগানিস্তান, আফগানিস্তানৰ কেপিটেল কি, এইটো কুৱেশ্যনটো সুধি দিব পাৰে যিহেতু সুধি থাকে কিছুমান মানে ৰাজ্যৰ কেপিটেল, কেপিটেল সুধি থাকে, গতিকে আফগানিস্তানৰ কেপিটেল আছে কাবুল, গতিকে মনত ৰাখিব আফগানিস্তানৰ কেপিটেল কাবুল। নেক্সট কুৱেশ্যন, বিজয়ঘাট ক'ত অৱস্থিত, বিজয়ঘাট ক'ত অৱস্থিত, এইটো কুৱেশ্যনটো সুধি দিব পাৰে বিজয়ঘাট ক'ত অৱস্থিত, এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব দেলহী, বিজয়ঘাট দেলহীত অৱস্থিত, গতিকে মনত ৰাখিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে,
মিনাক্ষী টেম্পল ক'ত অৱস্থিত? মিনাক্ষী টেম্পল ক'ত অৱস্থিত? এইটো কুৱেশ্যনটো সুধি দিব পাৰে, মিনাক্ষী টেম্পল ক'ত অৱস্থিত? এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ যাব মাদুৰাই। মিনাক্ষী টেম্পলটো মাদুৰাইত অৱস্থিত, মিনাক্ষী মাদুৰাই, গতিকে মনত ৰাখিব এম এম, মিনাক্ষী মাদুৰাই মনত ৰখাৰ সহজ উপায়। মিনাক্ষী টেম্পল ক'ত অৱস্থিত? মাদুৰাই। নেক্সট কুৱেশ্যন, পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বাঘৰ ঘনত্ব থকা টাইগাৰ ৰিজাৰ্ভ কোনখন? পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি বাঘৰ ঘনত্ব থকা টাইগাৰ ৰিজাৰ্ভ কোনখন? এইটো কুৱেশ্যন যদি কৰে, এই কুৱেশ্যনটোৰ সম্পূৰ্ণ উত্তৰ হ'ব কাজিৰঙা। কাজিৰঙাতে আটাইতকৈ বেছি বাঘৰ ঘনত্ব আছে, গতিকে মনত ৰাখিব আৰু এইখন হৈছে টাইগাৰ ৰিজাৰ্ভ। তাৰপিছত নেক্সট কুৱেশ্যন, লেণ্ড অফ মিড নাইট ছান, লেণ্ড অফ মিড নাইট ছান বুলি কোনখন ঠাইক কোৱা হয়? এইটো কুৱেশ্যন যদি কৰে, এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ হ'ব নৰৱে। লেণ্ড অফ মিড নাইট ছান বুলি নৰৱেক জনা যায়, গতিকে মনত ৰাখিব লেণ্ড অফ মিড নাইট ছান কি, কোনখন ঠাই? নৰৱে। তাৰপিছত নেক্সট কুৱেশ্যন, কোনটো গ্ৰহৰ কোনো উপগ্ৰহ নাই? কোনটো গ্ৰহৰ কোনো ছেটেলাইট নাই নাই বুলি যদি কুৱেশ্যন কৰে, এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ হ'ব বুধ গ্ৰহ, মাৰ্কাৰী বা মাৰ্কিউৰী। বুধ গ্ৰহৰ কোনো উপগ্ৰহ নাই, গতিকে মনত ৰাখিব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, বুধ গ্ৰহৰ কোনো উপগ্ৰহ নাই। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, ভাৰতৰ প্ৰথম সংৰক্ষিত বনাঞ্চল কোনখন? ভাৰতৰ প্ৰথমখন সংৰক্ষিত বনাঞ্চল কোনখন বুলি যদি কুৱেশ্যন কৰে, এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ হ'ব নীলগিৰি। নীলগিৰিখন হৈছে ভাৰতৰ প্ৰথমখন সংৰক্ষিত বনাঞ্চল, গতিকে মনত ৰাখিব প্ৰথম সংৰক্ষিত বনাঞ্চল ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব নীলগিৰি। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, 1975 চনত জৰুৰী অৱস্থা ঘোষণা কৰা সময়ছোৱাত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী কোন আছিল? 1975 চনত যেতিয়া জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছিলে, সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী কোন আছিলে? এইটো কুৱেশ্যন হয়তো সুধি দিব পাৰে, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ হ'ব ইন্দিৰা গান্ধী। 1975 চনত জৰুৰীকালীন অৱস্থা গ্ৰহণ ঘোষণা কৰা সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে ইন্দিৰা গান্ধী। তাৰপিছত নেক্সট কুৱেশ্যন, মেৰিনা বীচ ক'ত অৱস্থিত? মেৰিনা বীচ ক'ত অৱস্থিত? এইটো কুৱেশ্যন যদি সোধে, এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ হ'ব চেন্নাই। মেৰিনা বীচখন চেন্নাইত অৱস্থিত, গতিকে মনত ৰাখিব মেৰিনা বীচ ক'ত অৱস্থিত? চেন্নাই। আৰু লগতে ইয়াৰ আগৰ যিটো কুৱেশ্যন আলোচনা কৰিছিলোঁ 1975 চনৰ, সেইটো কুৱেশ্যন অলপ ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, গতিকে সেইটো ভালদৰে মনত ৰাখিব। গতিকে এই পাৰ্টত আমি এইকেইটা কুৱেশ্যন আলোচনা কৰিলোঁ, নেক্সট পাৰ্টত আমি যিমান পাৰ কুৱেশ্যন আলোচনা কৰিব চেষ্টা কৰিম। ইতিমধ্যে আমি 17টা এইটোৰে আমি 18টা পাৰ্ট আলোচনা কৰিলোঁ, গতিকে যদি ভিডিঅ'বিলাক চাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। যিসকলে এই ভিডিঅ'বিলাক চোৱা নাই বা যিসকলে নেক্সট এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে, তেওঁলোকৰ মাজত ভিডিঅ'বিলাক যিমান পাৰে শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ অন্তৰিপি নটিফিকেশ্যন অল কৰি থ'ব, যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ নটিফিকেশ্যন পাই যায়। গতিকে চেনেলত ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।